Hello everyone, welcome back to my YouTube channel. আৰু এটা নতুন ভিডিও লৈ আপোনালোকৰ মাজলৈ আহিছো আৰু আজি এটা বহুত দিনীয়া আশা এটা পূৰ হ'ল মোৰ এটা বস্তু কিনিলো নতুন আৰু কি হয় চাগে আপোনালোকৰ জানিবলৈ মন গৈছে তেনেহলে চাওক 1 2 3 এটো এটা গেমিং পিসি হয় যেটো মই অ্যাসেম্বল কৰালো তো এটো লোৱা হ'ল মোৰ কেইদিনমান 5-6 দিন মান হ'ল তো আজি মই আপোনালোকক ইয়াৰ সম্পূৰ্ণ এবোৰ দেখুৱাম ৰিভিউ দেখুৱাম কেনেকুৱা হ'ল কি হয় আৰু ইয়াত মই কি কি লগালো কি কি অ্যাসেম্বল কৰালো এবোৰ সকলোবোৰ আপোনালোকক দেখুৱাম তেনেহলে ফাৰ্ষ্টত আহিল যি এই কেবিনেটটো লৈছো মই 3600 ত যেটো RGB লাইট আছে আৰু এটো দেখিবলৈ খুবেই ধুনিয়া মই আপোনালোকক ওচৰৰ পৰা দেখুৱাম বাৰু ভালকে তাৰ পিছত আহিল মাদাৰবোৰ্ডটো MSI কোম্পানীৰ হয় যেটো A320M A Pro Max মাদাৰবোৰ্ডখন তাৰ পিছত আপোনাৰ আহিল প্ৰসেসৰটো হৈছে AMD কোম্পানীৰ হয় Ryzen 5 2400G এটো প্ৰসেসৰ লগাইছো আৰু ইয়াত ইনবিল্ট গ্ৰাফিক্স আছে গ্ৰাফিক্স এক্সট্ৰা মই তেলকে লগোৱা নাই ইয়াত যি ইনবিল্ট গ্ৰাফিক্স আছে এই গ্ৰাফিক্সৰ পৰা কাম কৰিব বাকি পাছত ভাবি মাৰ লগাবলে আপগ্ৰেড কৰিব লাগিব পাছত আৰু তাৰ পাছত আছে এটো পাৱাৰ সাপ্লাইটো আছে আপোনাৰ 450 ওয়াটৰ হয় পাৱাৰ সাপ্লাই আৰু বাকি RAM লগাইছো আপোনাৰ ক্ৰছাই হয় 8GB RAM লগাই আছে বৰ্তমান তো এটো আপগ্ৰেড কৰিব লাগিব মই এটো বাকি আছে আৰু বাকি এটো হৈছে কিবোৰ্ড বক্স কিবোৰ্ডটো দেখিছে আপোনালোকে এটা আছে আপোনালোক দেখুৱাম বাৰু এইবোৰ সকলোবোৰ ওচৰৰ পৰা ভালকে আৰু ইয়াত মই গেম খেলি দেখুৱাম আৰু এক্সপেৰিয়েন্স কেনেকুৱা হয় এটো কম আপোনালোকে চাই থাকক ভিডিওটো সম্পূৰ্ণকে To change your mind, and I know it's me that followed you in blind. I could say that you didn't need, but you wanted me. আৰু এই ভিডিওটো চোৱাৰ কাৰণে আপোনালোক সকলোকে ধন্যবাদ জনাইছো আৰু এই পিসিটো কেনেকুৱা লাগিল আপোনালোকে কমেন্ট কৰি তলত জনাব আৰু মোৰ চেনেলত যদি নতুনকৈ কোনোবা আহিছে তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু সাইডত থকা বেল আইকনটো প্ৰেছ কৰি দিব থ্যাংক ইউ বাই বাই